নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ভাইটি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ ওচৰলৈ আন এটি নতুন ভিডিঅ'লৈ পুনৰ আহি ওলাইছোঁহি। এয়া চাওকচোন, পনীৰ কিছুমান ট্ৰে পেলনীয়া, এইসমূহৰ পৰা মই বিভিন্ন ধৰণৰ ক্ৰাফ্টৰ কাম কৰি উলিয়াইছিলোঁ। মোৰ হাতত দেখিছে ফুল, এই ফুলসমূহ সেই পেলনীয়া এই ট্ৰেখনৰ পৰা তৈয়াৰী কৰিছিলোঁ। ঠিক সেইদৰে পিছফালে, মোৰ পিছফালে থকা বিভিন্ন ধৰণৰ ক্ৰাফ্টৰ কাম, এয়া বিভিন্ন ধৰণৰ ফুল, এয়া কি ধৰণেনো বনাইছোঁ তাৰে এটি ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আগৰ ভিডিঅ'ত নিশ্চয় দেখিছে কণীৰ খোলাৰ পৰা চৰাই আদি বিভিন্ন ধৰণৰ বস্তু বনোৱা। আজি মই সেই পেলনীয়া ট্ৰেখনৰ পৰা বিভিন্ন ধৰণৰ বস্তু কৰি উলিয়াইছিলোঁ। আহকচোন ভিডিঅ'টো মই বনাই যাওঁ। এয়া হৈছে কণী অনা এই ট্ৰেসমূহ। এই ট্ৰেসমূহ মই সংৰক্ষণ কৰি ৰাখিছিলোঁ। বিভিন্ন সময়ত কণী খাই ৰাখি থোৱা ট্ৰেসমূহ এই ধৰণে কাটি ল'লোঁ। কটাৰ পিছত কেঁচি এখনৰ সহায়ত কাটিছোঁ আৰু বিভিন্ন ধৰণৰ ফুল বনাবলৈ চেষ্টা কৰিম। আজি আপোনালোকক ভিডিঅ'টোত দেখুৱাম এই ট্ৰেসমূহৰ পৰা মইনো কি কি ধৰণৰ কি কি কৰিছোঁ, বিভিন্ন ধৰণৰ গৃহ সজ্জা কৰিব পাৰি। এয়া চাওক, এই টুকুৰাবোৰ এটা এটাকৈ উলিয়াই লৈ এই ধৰণৰ ফুল কৰি ল'ব পাৰি। ভিডিঅ'টো চাই থাকিলে নিশ্চয় বুজি পাব মইনো কি কৰি আছোঁ। এইদৰে কেঁচিখনৰ সহায়ত বিভিন্ন ধৰণে ফুল কৰি ল'ব পাৰি। এয়া ৰাউণ্ড কৰি কাটি পেলাওঁ, ধুনীয়াকৈ ফুল কৰিব পাৰি। এইধৰণে অলপ জোঙা কৰিলে বেলেগ এটা ডিজাইন ল'ব, মই আগলৈ দেখুৱাম। ভিডিঅ'টো চাই থাকিলে নিশ্চয় দেখা পাব। এয়া চাওক, বৰ সুন্দৰ এপাহ ফুল হ'ল, মই পুনৰ দেখুৱাইছোঁ। এইধৰণে কাটি ল'ব আৰু এইধৰণে সৰহকৈ কাটি ল'লেহে মই বনোৱা ভিডিঅ'টো আপোনালোকে কৰিব পাৰিব। আজৰি সময়ত যেতিয়াই সময় পায় তেতিয়াই টিভি চাই থকাৰ সময়তো মই কাটিব পাৰে। বিভিন্ন সময়ত সুবিধা পালে কাটি থৈ দিব, তেতিয়া পিছলৈ বনাব। এয়া চাওক মই কিমানবোৰ ফুল কৰিলোঁ। এয়া জোঙা কৰিও বেলেগ ধৰণৰ এটা ফুল হ'ল। এইদৰে ফুলসমূহ হৈ যোৱাৰ পিছত এই এক্ৰিলিকৰ ৰং দিবলৈ চেষ্টা কৰিছোঁ। এতে ৰঙা এক্ৰিলিকৰ ৰং দিছোঁ ব্ৰাছৰ সহায়ত। মাজত অলপ বগা দিব পাৰে, ইচ্ছা কৰিলে চমকি আদিও দি দিব পাৰে। মই পিছলৈ দিছোঁ কিছুমানত, যদি আপোনালোকে ব্ৰাছ দি দিবলৈ অসুবিধা পায় এইদৰে ফৰ্ম এটুকুৰ দি দিলেও হ'ল। ইয়াতে হালধীয়া, সোণালী ৰং, ৰঙা, বগা বিভিন্ন ৰং নিজৰ ইচ্ছা অনুসৰি দি ল'ব পাৰে। এইধৰণে মই দি ল'লোঁ আৰু এয়া মই গোটাই লৈছোঁ। ফুলসমূহ গোটাই ল'লেহে আপোনালোকে গৃহ সজ্জা কৰিব পাৰিব। ঠিক সেইদৰে এই ডাঙৰ ট্ৰেখনো মই নীলা ৰং দি ল'লোঁ। ইয়াতে অকণমান বগা নীলা মিলাই পেলাই ফমৰ সহায়ত ৰেডি কৰি ল'লোঁ। এয়া আমাৰ ফুলসমূহ ৰং দিয়া হৈ গৈছে। এতিয়া আমি ভিডিঅ'টোৰ মাজলৈ যাম। এয়া আনিছোঁ গছৰ কিছুমান ডালি, ইয়াতে আমি ৰং দি ল'ম আৰু ইয়াতে ফুলসমূহ সজাম। এই ধৰণেও এটা কৰিব পাৰে। এয়া এক্ৰিলিকৰ মটীয়া ৰং, ইয়াতে ব্ৰাছ এডালৰ সহায়ত এইধৰণে দি ল'লোঁ। সেউজীয়া ৰঙো দিব পাৰে। এইধৰণে ডাঙৰ ট্ৰে এখন চাৰি টুকুৰা কৰি সৰু সৰুকৈ সজাই এইধৰণেও গৃহ সজ্জা কৰিব পাৰি। এডাল হৈছে বাঁহেদি বনোৱা এডাল ষ্টেণ্ড। এডাল সকলোৱে বনাব জানে, মই দেখুওৱা নাই ইয়াত। এইধৰণে এডাল বনাই লৈও বা কাগজ দি বনাই লৈ এইধৰণে ফুলসমূহ আঠা লগাই লগাই এইটো এটা গৃহ সজ্জা কৰিব পাৰে। ঠিক সেইদৰে ইয়াৰ মাজত ঊল লগাই পেলাই তাঁৰৰ সহায়ত এইদৰে বেলেগ বেলেগকৈ ফুল বনায়ো সেইদৰেও কৰিব পাৰে। ইয়াৰ মিহি তাঁৰ কাটি লৈ ফুল লগাই পেলাই কৰিব পাৰে। ইয়াৰ পাতো সেই ট্ৰেখনৰ পৰাই মই ৰেডি কৰি লৈছিলোঁ। এইটো এটা বেলেগ ডিজাইনৰ ফুল কৰি দেখুৱাইছোঁ। এয়া সৰু সৰুকৈ মিহি মিহিকৈ কাটি পেলাই বেলেগ এটা ৰূপ দিওঁ। এইটো এটা বেলেগ ফুল, এই ফুলটো তেনেকৈ গছৰ ডালিত সজাব পাৰিব। এয়া চাওক, ইয়াতে মই এইটো হৈছে কমলা ৰং, ইয়াতে দি লৈছোঁ লৈ মাজত ঊল দিব পাৰে। এইধৰণে এয়া গছৰ ঠানিত ধুনীয়াকৈ সজাই দিছোঁ। ঠিক সেইদৰে আন এডাল গছৰ ফুল, গছৰ ডালি এডাল লৈ ইয়াক সেউজীয়া ৰং এক্ৰিলিকৰ এইধৰণে দি লৈছিলোঁ আৰু ইয়াতো ইয়াৰ গ্লুগনৰ সহায়ত সেই কৰি থোৱা কাটি থোৱা ফুলখিনি এটা এটাকৈ লগাই এইটো এটা ডিজাইন কৰিব পাৰোঁ। এই ট্ৰেসমূহেনো মই কি ধৰণৰ কি কৰিব পাৰোঁ সেয়ে সকলো ধৰণৰ আইডিয়া দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে এটা এটাকৈ কৰি সজাব পাৰিব।
সেই মই আঠাৰ সহায়ত এটা এটাকৈ ফুলবোৰ লগাই দিছোঁ। ফুলৰ মাজত ক'লা ৰঙো দিব পাৰে বা নিদিলেও চমকিও দি দিব পাৰে, সেইটো আপোনালোকৰ ইচ্ছাৰ কথা। ধুনীয়াকৈ সজাই লোৱাটো আপোনালোকৰ কথা মই কাটিবলৈ শিকাই দিছোঁ। এয়া চাওকচোন কিমান ধুনীয়া হৈ গ'ল গছৰ ডালিবিলাকত, সেই পেলাই দিয়া ট্ৰেখনৰ পৰা ইমান ধুনীয়া ফুল হ'ল। ঠিক সেইদৰে ডাঙৰ যিখন নীলা ট্ৰে লৈছিলোঁ তাতে এয়া সৰু সৰু আইনাৰ চমকি লগাই দিছোঁ আৰু মাজত সৰু সৰু ফুলবোৰ কাটি পেলাই এইধৰণে সুমুৱাই দিলোঁ। এইটো এটা বেলেগ গৃহ সজ্জা হ'ব। এডাল লেচ লৈছিলোঁ, লেচডাল কাষত গ্লুগানৰ সহায়ত এইধৰণে আঠা লগাই দিছোঁ। বেলেগ লেচো ল'ব পাৰে, এনেকুৱা ধৰণৰ ল'লেও হ'ব। এয়া মই কাটি পেলাই ধুনীয়া এটা ডিজাইন দিছোঁ। ঠিক সেইদৰে সৰু সৰু কিটুকুৰ কাটি লৈছিলোঁ, ৰং দিছোঁ। তাৰ কাষত এয়া ডাঙৰ ঊল কিনিবলৈ পোৱা যায়, এয়া ঘৰত লাগতিয়াল থাকি যোৱা ঊল, এয়া মই ইয়াতে আঠা লগাই চাৰিওফালে দি থ'লোঁ। সেইটো এটা বেলেগ সৰু সৰু গৃহ কৰি সজাই পেলাই গৃহ সজ্জা কৰিব পাৰি। এইটো চমকি এইধৰণে লগাই ল'ব পাৰে। ডাঙৰ যিটো বনাইছোঁ ট্ৰে, সেইটোৰ তলত এইধৰণৰ মাটিৰ চৰাই মই ওলমাই দিম। মাটিৰ চৰাই বনাবলৈ আগৰ ভিডিঅ'ত মই দেখুৱাইছোঁ, আপোনালোকে নিশ্চয় দেখিছে, সকলোৱে জানিছেই চাগে। এতিয়া মই আকৌ দেখুওৱা নাই, কিন্তু কেঁচা হৈ থাকোঁতে এইধৰণে ফুটাকৈ নল'লে ফুটা বা যিকোনো মণি ভৰাব নোৱাৰিব। সেইকাৰণে কেঁচা থাকোঁতে এইধৰণে খালী চৰাইটো ফুটা কৰি দিব, সেইটো মন কৰিব। এইধৰণে চৰাইটো ফুটা কৰি থ'লে য'তে ত'তে ওলমাই দিবলৈ সহজ হয়। মই এতিয়া বনাই থোৱা সেই গৃহ সজ্জাটোৰ তলত এইধৰণে ঊল দি পেলাই ওলমাই দিম। ভিডিঅ'টো চাই থাকিলে নিশ্চয় বুজি পাব। এয়া চাওকচোন, এইটো আমাৰ সম্পূৰ্ণ হৈ গ'ল। এইটোৰ তলতে মই এইখিনি ওলমাই দিম। ঠিক সেইদৰে এই ফুলখিনি যে কাটি লৈছিলোঁ তাৰ মাজত সৰু সৰু চমকিও ইচ্ছা কৰি এনেকৈ ছটিয়াই দিব পাৰে, বালিচন্দাও ছটিয়াই দিব পাৰে, বেলেগ বেলেগ ৰং দি ধুনীয়াকৈ সজাই ল'ব পাৰে। এতিয়া চাওকচোন পেলনীয়া এখন ট্ৰেও কিমান সুন্দৰ হৈ উঠিল। বেৰত এইদৰে সজাই থ'লে দেখিবলৈও ভাল লাগিব। এইধৰণে তলত নমাবৰ কাৰণে চৰাই নহ'লেও ঊল দি পেলাইও এনেকৈ বনাই ল'ব পাৰে। এটা মাইকা লগাই দিছোঁ ঊলটো হাতত, সকলোৱে জানে এইধৰণে বনাব, মই সেইকাৰণে বৰ বিশেষকৈ দেখুওৱা নাই। এয়া চাওক, বেলেগ বেলেগ গৃহ সজ্জা আমাৰ ৰেডি হৈ গ'ল, ফুল বেলেগ বেলেগ। ঠিক সেইদৰে এয়া বটলত ভৰাই থ'লোঁ তাঁৰত লগোৱা ফুলখিনি, আমাৰ বিভিন্ন ধৰণৰ বেলেগ বেলেগ প্ৰস্তুত হৈ গ'ল। এইধৰণে এই ট্ৰেসমূহেদি ক্লেও বনাব পাৰি, মই পিছত অকণমান দেখুৱাই দিম বাৰু। আজিৰ ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব। যদি আজি চাইছে তেনেহ'লে এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। আৰু অকণমান মই ক্লেটো দেখুৱাম বাৰু। এতিয়া চাওক এই ক্লে কি ধৰণে প্ৰস্তুত কৰোঁ। কাটি লোৱা সেই টুকুৰাসমূহ এইধৰণে পানী দি চৰিয়াত বুৰাই থ'লে তাৰপিছত ক্লে কৰিব পৰা যায়। এইধৰণে অকণো পেলনি নোযোৱাকৈ কণী ট্ৰেবোৰ ব্যৱহাৰ কৰি দেখুৱালোঁ। আজিলৈ আহোঁ, পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।